জয় মা লক্ষ্মী। প্ৰিয় দৰ্শকবৃন্দ, আপোনালোক আটাইকে লক্ষ্মী পূজা বিশেষ এটি ভিডিঅ'লৈকে স্বাগতম জনাইছোঁ। মা লক্ষ্মীৰ অধীৰ আগ্ৰহীৰ বাটচাইৰ আমি সকলোৱে প্ৰতি বছৰে লক্ষ্মী পূজাৰ দিনটো খুবেই বেছি বিশেষ, প্ৰতিখন ঘৰৰ বাবে, প্ৰতিগৰাকী মহিলাৰ বাবে বিশেষকৈ। আৰু সেই হেতুকে বন্ধু বান্ধৱীসকল, আমি গোটেই বছৰটোতে এই সময়লৈকে অধীৰ আগ্ৰহেৰে বাট চাই ৰওঁ, কাৰণ বিশ্বাস কৰা হয় এই লক্ষ্মী পূজাৰ দিনাখনে মা লক্ষ্মী আমাৰ ঘৰলৈকে আগমন ঘটে। আৰু সেয়েহে এই দিনটো আমি খুব পবিত্ৰতাৰে আৰু সম্পূৰ্ণ ৰীতি নীতিৰে যদি পূজা ভাগ কৰিব পাৰোঁ, তেতিয়াহ'লে মা লক্ষ্মীৰ আশীৰ্বাদ লাভ কৰিব পাৰি বুলি বিশ্বাস কৰা হয়। আজি এই ভিডিঅ'টিত আপোনালোকে শুনিবলৈ পাব 2024 বৰ্ষত লক্ষ্মী পূজা কেতিয়া, তাৰ সঠিক তাৰিখ আৰু সময়। বহুতেই কৈ আছে 16 তাৰিখে আৰু বহুতেই কয় আকৌ 17 তাৰিখে। অৱশ্যে এই দুটা দিনৰ দমোজাটো আপোনালোকে দধুৰ মধুৰ যিটো হৈ আছে সেই দধুৰ মধুৰ মই ভাঙিম। আপোনালোকৰ সম্পূৰ্ণ সঠিক সময়সূচী আৰু সঠিক তাৰিখ আপোনালোকে গম পাব এই ভিডিঅ'টিত। এতিয়া আজি এই ভিডিঅ'টিত মই ক'বলৈ গৈছোঁ যে লক্ষ্মী পূজা আপুনি ব্ৰতত থাকক নাথাকক, গোটেই ঘৰখনেই কিছুমান নীতি নিয়ম কিন্তু পালন কৰিবই নিতান্তই লাগে। আৰু যদিহে এই নীতি নিয়মবোৰ পালন কৰা নহয়, তেতিয়াহ'লে মা লক্ষ্মীৰ আশীৰ্বাদ কিন্তু আপুনি কেতিয়াও নাপাব। আজি সেনেকুৱা কিছুমান কথা ক'ম যিখিনি কাম কৰিব লাগে আৰু যিখিনি কাম ভুলতো কৰিব নালাগে। তেনে বলক বিলম্ব নকৰি আৰম্ভ কৰোঁ আজি ভিডিঅ'টি। পোনপ্ৰথমতে আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এনেকুৱা বিভিন্ন ধৰণৰ আধ্যাত্মিক আৰু ঐশ্বৰিক কথাৰ বিষয়ে মই সদায় আলোচনা কৰোঁ। সেয়েহে এটা খুব সুন্দৰ পজিটিভ এটা চেনেল হয়, সেয়েহে আপোনালোকে ছাবস্ক্ৰাইব কৰিলে নাপাহৰিব। লগতে ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰি কমেণ্টত জয় মা লক্ষ্মী লিখি বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আমি আগতেই কৈ আহিছিলোঁ যে লক্ষ্মী পূজাৰ দিনটো হৈছে সুবৰ্ণ সুযোগ আমাৰ বাবে যে মা লক্ষ্মীক সন্তুষ্ট কৰা। সেয়েহে লক্ষ্মী পূজাৰ দিনাখন কোনো নৰ নাৰী, মানে ঘৰৰ পুৰুষ হওক মহিলা হওক, কোনোৱে যাতে দেৰিলৈকে শুই নাথাকে। পোনপ্ৰথমতে মই শুই উঠাৰ আৰম্ভৰ পৰা মানে ক'ম আপোনাৰ গোটেই দিনটোৰ কাৰ্যসূচী। তেন্তে আপোনালোকে পোনপ্ৰথমতে কামটো হৈছে ৰাতিপুৱা সোনকাল শোৱা পাতি এৰক। তাৰপাছত সম্পূৰ্ণৰূপে নিজৰ ঘৰখন, প্ৰতিটো চুক কোণ আপোনালোকে চাফা কৰক, কাৰণ চাফ চিকুণ কৰক, এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰক যেন আপোনালোকৰ ঘৰত এক ডাঙৰ উৎসৱ হ'ব গৈছে, ডাঙৰ যেন কোনোবা এদিনীয়া যেন আলহী আহিব ধৰিছে, যেনেকৈ আমাৰ সকলোফালে যেন আমাৰ পোহৰ আৰু পোহৰ সকলোফালে যেন আপোনাৰ খুব সুন্দৰ এটি পৰিৱেশ হয়, সেইটো মন কৰিব। কাৰণ লক্ষ্মী মায়ে সদায় চাফ চিকুণতাত বসবাস কৰে। ক'ৰবাতো যদি কিবা অলপো লেতেৰা থাকে, তেনেকুৱা ঠাইত কিন্তু মা লক্ষ্মী বাস নকৰে। আৰু দ্বিতীয় কথাটো হৈছে ঘৰৰ প্ৰতিটো চুক কোণ চাফা কৰাৰ লগতে আপুনি আপোনাৰ পাকঘৰটো অৰ্থাৎ ৰান্ধনীশালটো কিন্তু আপুনি খুব সুন্দৰকৈ পৰিষ্কাৰ পৰিচ্ছন্নকৈ ৰাখক। কাৰণ মা লক্ষ্মী, আমাৰ লক্ষ্মী মানেও যিটো ভোগ আমি আগবঢ়াম, সেইটো আমি নিজৰ পাকঘৰতে বনাম। আমি নিজৰ বাবে, আমাৰ প্ৰতিখন ঘৰৰ বাবে যিটো ভোগ আমি খাওঁ সদায় যিটো আমি অন্ন গ্ৰহণ কৰোঁ, সেয়াও মা লক্ষ্মীৰে কৃপা হয়, মা লক্ষ্মীৰে আশীৰ্বাদ হয়। সেয়েহে পাকঘৰটো চাফ চিকুণকৈ ৰখা, প্ৰতিটো বৰ্তন বাচন সকলোবোৰ খুব সুন্দৰকৈ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাটো আমাৰ প্ৰথম আৰু প্ৰধান দায়িত্ব। দ্বিতীয় কথাটো হ'ল, সকলোবোৰ চাফ চিকুণ হোৱাৰ পাছত সম্পূৰ্ণৰূপে আপুনি খুব সুন্দৰকৈ গা মূৰ ধুৱক। মূৰত কিন্তু শ্বেম্পু নিদিব, মূৰ এনেই তিয়াই দিয়ক, কাৰণ এদিনাখন আচলতে গা মূৰত আপোনাৰ শ্বেম্পু লগাই ধুব নাপায়। এতিয়া কথাটো হ'ল আপোনালোকে খুব সুন্দৰকৈ পৰিষ্কাৰ পৰিচ্ছন্নকৈ, বিশেষকৈ ঘৰৰ মুৰব্বী মহিলাগৰাকীয়ে ব্ৰতত থাকিব আৰু তেখেতে খুব সুন্দৰকৈ পৰিষ্কাৰ পৰিচ্ছন্ন হৈ গা মূৰ ধুই পেলাই খুব সুন্দৰ শুদ্ধ বস্ত্ৰ পৰিধান কৰি ৰাতিপুৱাৰ ভাগতে আপুনি কিন্তু এবাৰ মা লক্ষ্মীক স্মৰণ কৰি চাকি এগছি জ্বলাবলৈ কিন্তু নাপাহৰিব। আৰু তেতিয়াৰ পৰা আৰম্ভ হ'ব আপোনাৰ দিনটোৰ ব্ৰতৰ পৰা, একেবাৰে ব্ৰতৰ পৰা আৰম্ভ কৰি গোটেই দিনটোৰ কাৰ্যসূচীটো আৰম্ভ হ'ব সেই মন্দিৰত চাকি দিয়াৰ পৰা। তাৰপাছতে আপুনি গোটেই দিনটো আপুনি ব্ৰতত থাকিব, কোনো ধৰণৰ
খাদ্য যেনেকে ফল মূলৰ বাহিৰে আপুনি বেলেগ খাদ্য গ্ৰহণ নকৰিব। এইখিনিতে মই এটা কথা কওঁ, কোনোবা যদি ৰোগীয়া মানুহ আছে বা কোনোবা যদি বয়োজ্যেষ্ঠ মানুহ আছে সেইসকল ব্যক্তিয়ে কিন্তু এই ব্ৰতৰ পৰা বিৰতি থাকিব। নেক্সট কথাটো হৈছে যে ঘৰৰ মুৰব্বী মহিলাগৰাকীক লক্ষ্মী বুলি গণ্য কৰা হয়, তেখেতেতো ব্ৰতত থাকিব সেইটো সঁচা, কিন্তু ঘৰৰ যাতে বাকীবোৰ সদস্যও যাতে সম্পূৰ্ণৰূপে সাত্বিক আহাৰ গ্ৰহণ কৰে। সাত্বিক অৰ্থাৎ মাছ মাংস পিঁয়াজ নহৰু আদিবোৰ সম্পূৰ্ণৰূপে যাতে বৰ্জন কৰে সেই দিনটোত, কাৰণ মা লক্ষ্মীৰ কৃপা লাভ কৰিবলৈকে ইমানো সহজ নহয়। যদিহে আমি ধন টকা সম্পত্তিৰে আমাৰ জীৱন ভৰপূৰ কৰিব বিচাৰোঁ তেতিয়াহ'লে কিছু সংখ্যকটো আমি ত্যাগ কৰিব লাগিব, বিশেষকৈ লক্ষ্মী পূজাৰ দিনাখন। তৃতীয় কথাটো হৈছে গোটেই দিনটোত আপুনি কেনেকৈ আছে সেইটো বহুত ডাঙৰ কথা, কাৰণ আপোনাৰ বাহ্যিকভাৱে নহয় আভ্যন্তৰীণভাৱে আপুনি কেনেকুৱা চিন্তা কৰিছে, যাতে গোটেই ঘৰখনৰ মানুহৰে মাজত যাতে এটা খুব সুন্দৰ মিলা প্ৰীতিৰে যাতে থাকে, সেইদিনাখন যাতে কোনোবাই কিবা বেয়াকৈ ক'লেও যাতে আপুনি প্ৰত্যুত্তৰ নিদিয়ে, যাতে আপোনাৰ পৰা যাতে কোনো ধৰণৰ ঋণাত্মকতা কাৰো ক'তো বিয়পি নপৰে, কাকো বেয়া কথা কোৱাটো দূৰৰ কথা চিন্তাও নকৰিব, সম্পূৰ্ণৰূপে সাত্বিকভাৱে থাকক বাহ্যিকভাৱে আৰু আভ্যন্তৰীণভাৱে। সেই দিনটোত যদি আপোনাৰ ঘৰলৈকে কোনোবা অতিথিয়ে আলহী আহে তেতিয়াহ'লে বিমুখ নকৰি আৰু তেখেতসকলক সন্তুষ্ট কৰি সেই তেখেতসকলক বিদায় দিব। এই লক্ষ্মী পূজাৰ দিনটোত আপোনালোকৰ যদি ঘৰত কোনোবা ভিক্ষাৰী আহে বা মগনীয়া আহে তেতিয়াহ'লে সেই ভিক্ষাৰী বা মগনীয়ক আপুনি উদৰ পূৰাই খুৱাই নতুবা তেখেতক সন্তুষ্ট কৰি কিবা দান দিবলৈ নাপাহৰিব। কিন্তু খোৱা আৰু দান দিয়াত এটা কথা লক্ষ্য ৰাখিব, যাতে আপুনি চাউল দান নকৰে, যাতে আপুনি টকা দান নকৰে। কোনোবাই যদি লক্ষ্মী পূজা বুলি আপোনাক ধন বিচাৰি কোনোবা মগনীয়া আহিছেও তেতিয়াহ'লে আপুনি খুব সুন্দৰকৈ বুজাই দিয়ক যে আপুনি বেলেগ এদিন আহিব, কিন্তু আমি এই দিনটোত টকা আমি ধাৰলৈও নিদিওঁ, কাকো দানো নিদিওঁ, আপুনি বেলেগ লৈ যাওক, শাক পাচলি হওক ফল মূল হওক বা বস্ত্ৰ হওক, এনেকুৱা বিভিন্ন ধৰণৰ দান আপুনি কৰিব পাৰে। তাৰ পিছৰ কথাটো হৈছে লাহে লাহে এনেকৈ দুপৰীয়া পাৰ হৈ আপোনাৰ আবেলি পাব, আৰু আবেলিও আপোনালোকে আৰু এবাৰ মুৰব্বী মহিলাগৰাকীয়ে যিয়ে পূজা অৰ্চনা কৰিব আপুনি আকৌ এবাৰ খুব সুন্দৰকৈ মূৰ গা তিয়াই আপুনি গা ধুব, গা ধুই এবাৰ বেলেগ এযোৰ বস্ত্ৰ খুব শুদ্ধ বস্ত্ৰ এবাৰ পৰিধান কৰিব। বস্ত্ৰ বুলি কওঁতে আপুনি কিন্তু শুদ্ধ বগা বস্ত্ৰ পৰিধান নকৰিব। লক্ষ্মী আপুনি যদি সাধবা নাৰী তেতিয়াহ'লে আপুনি নিশ্চয়কৈ ৰঙীন বিশেষকৈ ৰঙা থকা আপুনি বস্ত্ৰ পৰিধান কৰক, আৰু তাৰপাছত মা লক্ষ্মী পূজা অৰ্চনা কৰিব। এতিয়া কথাটো হৈছে পূজা অৰ্চনা কৰাৰ সঠিক একেবাৰে প্ৰপাৰ টাইমটো কি? 2024 বৰ্ষত লক্ষ্মী পূজা হ'বলৈ গৈ আছে 16 অক্টোবৰ, 29 আহিন, আৰু সেইদিনাখন হ'ব বুধবাৰ, আৰু এই যিটো লক্ষ্মী পূৰ্ণিমা সেই পূৰ্ণিমা আৰম্ভ হ'ব 7:45ৰ পৰা, ৰাতি 7:45ৰ পৰা পূৰ্ণিমাৰ সময়সূচী আৰম্ভ হৈছে, আৰু এই পূৰ্ণিমা থাকিব পিছদিনাখন অৰ্থাৎ 17 অক্টোবৰ, 30 আহিন বৃহস্পতিবাৰ সন্ধ্যা 5:19লৈকে। অৱশ্যে ইয়াতে এটা কথা নিশ্চয়কৈ উল্লেখ কৰিব লাগিব যে পঞ্জিকাভেদে সময়টো অকণমান বেলেগ বেলেগ হ'ব পাৰে, কিন্তু আপোনালোকে নিশ্চিন্ত মনে এইটো কথা জানি থওক যে এই পূজাভাগ আপোনালোকে কোনদিনাখন কৰিব। যিহেতু আমি সকলোৱে জানো যে লক্ষ্মী পূজা সদায় ৰাতি কৰা হয়, কেতিয়াও দিনৰ ভাগত বা সূৰ্য অস্ত নোযোৱাতে আমি লক্ষ্মী পূজা কাহানিও নকৰোঁ, আৰু সেই হেতুকে 16 অক্টোবৰৰ দিনাখন ৰাতি যিহেতু 7:45ৰ আৰম্ভ হ'ব লক্ষ্মী পূজা, তাৰ পিছতে অৰ্থাৎ 8 বজাৰ পাছৰ পৰা আপোনালোকে লক্ষ্মী পূজা কৰিব পাৰিব। যিহেতু পিছদিনাখন 5:19তে শেষ এই পূৰ্ণিমা, সেয়েহে পিছদিনাখন আপোনালোকে লক্ষ্মী পূজা কৰিব নোৱাৰিব, আৰু সেইকাৰণে আপোনালোকৰ নিশ্চয়কৈ দমোজা যিটো আছিলে নিশ্চয়কৈ আপোনালোকৰ সঠিক সময়সূচী পালে, আৰু এতিয়া কোনো বিলম্ব নকৰি কোনো ধৰণৰ বেলেগ ভিডিঅ' চোৱাৰ প্ৰয়োজন নাই, এইখিনিতে আপোনালোকে গম পালে 2024 বৰ্ষৰ লক্ষ্মী পূজাৰ সম্পূৰ্ণ সময়সূচী। মা লক্ষ্মীক পূজা অৰ্চনা কৰিলে মা লক্ষ্মীক ফুল অৰ্পণ কৰিব, তাৰপাছত মা লক্ষ্মীক আপোনালোকে ভোগ অৰ্পণ কৰক, আৰু গোটেইখিনি পূজা পদ্ধতি বা পূজাৰ বিধি সম্পূৰ্ণ হোৱাৰ পাছত আপোনালোকে কিন্তু লক্ষ্মী চৰিত্ৰখন এবাৰ নিশ্চয়কৈ পঢ়িব, আৰু ঘৰৰ সকলোবোৰ সদস্যই যাতে এই লক্ষ্মী চৰিত্ৰ শুনি পায়, আৰু তেনেকৈ এজনে পঢ়িব সকলোৱে শুনিব, আৰু যদিহে আপোনালোকে পঢ়াত দিগদাৰি পায়
তেতিয়া হলে নিশ্চয়কৈ শুনাটো খুবেই গুৰুত্বপূৰ্ণ এটা কথা আৰু সেয়েহে আপোনালোকৰ সুবিধাৰ্থে মই মোৰ চেনেলত লক্ষ্মী চৰিত্ৰখন সম্পূৰ্ণ শুদ্ধ আৰু সম্পূৰ্ণকৈ পাঠ কৰি আপোনালোকলৈ আগবঢ়াইছোঁ এণ্ড স্ক্ৰীণত মই তাকো লগাই দিম যদিহে আপোনালোকে বিচাৰে তেতিয়াহ'লে সেইটোও শুনিব পাৰে আপুনি নিশ্চয়কৈ সুফল পাব এনে কথাটো হৈছে লক্ষ্মী চৰিত্ৰৰ লগত আৰু এটা কথা কওঁ লক্ষ্মী চৰিত্ৰখন অকণমান দীঘলীয়া হয় আৰু এই দীঘলীয়া লক্ষ্মী চৰিত্ৰখন পাঠ কৰোঁতে আপুনি যাতে কোনো ধৰণৰ বিৰাম নিদিয়ে মানে বেছি সময় যাতে আপুনি মাজতে বন্ধ কৰি নিদিয়ে আৰু এইখিনি সময় যাতে আপুনি বেলেগৰ লগত মাজত কথা নাপাতে কোনোবাই যাতে আপোনাক কথা নকয় শুনিবলগীয়া যাতে নহয় সেইখিনি কথা গুৰুত্ব প্ৰদান কৰিব লক্ষ্মী চৰিত্ৰখন পাঠ কৰাৰ পাছত আপোনালোকে সেৱা অৰ্চনা কৰি ভোগখিনি অকণমান সময় থৈ তাৰপাছত আপোনালোকে অকণমান পাছত সেই প্ৰসাদসমূহ আনক বিতৰণ কৰি দিব পাৰে তো লক্ষ্মী পূজাৰ সম্পূৰ্ণ ভিডিঅ'টোৰ এইখিনি আছিলে একেবাৰে এনেকুৱা কিছুমান নীতি নিয়ম যিটো আমি নীতি নিয়ম পালন কৰিবই লাগে আৰু এটা কথা ক'বলৈ পাহৰি গৈছোঁ লক্ষ্মী পূজা কৰোঁতে আপোনালোকে কেঁচা হালধি অকণমান আনি পেলাই ৰঙা কাপোৰেৰে মেৰিয়াই লক্ষ্মী পূজাৰ যিটো ঘট প্ৰতিষ্ঠা কৰিব নতুবা মূৰ্তি আছে তাৰ ওচৰত থৈ পেলাই পূজা অৰ্চনা কৰিব এয়া অত্যন্ত শুভ বুলি মানা হয় বন্ধু বান্ধৱীসকল এয়া লক্ষ্মী পূজা বিশেষ কিছুমান নীতি নিয়ম আছিলে যিখিনি নীতি নিয়ম আমি সচৰাচৰ কৰিব লাগে আৰু এটা কথা মই ক'বলৈ পাহৰি গ'লোঁ যে লক্ষ্মী পূজাৰ দিনাখন যে আপুনি গধূলি চাকি বন্তি দিব সেই চাকি বন্তি আপুনি তুলসীৰ গুৰিটো একচি চাকি নিশ্চয়কৈ দিব মিঠাতেলৰ চাকি আৰু গোটেই ঘৰখনৰ প্ৰতিটো চুককণ যাতে আপোনালোকৰ পোহৰ হৈ থাকে আলোকিত হৈ থাকে সেইটো কাৰণে প্ৰতিটো চুককণত আপোনালোকে কিন্তু চাকি বন্তি দিবলৈকে নাপাহৰিব আৰু লগতে আপোনালোকে নিজৰ মূল দুৱাৰখন ঘৰৰ নিজৰ মূল দুৱাৰখন কিন্তু আপুনি সিদিনাখন গধূলি সময়ত মেলি থ'ব যিটো সময়ত পূজা সময় কাৰণ মেলি থ'লেহে আপোনালোকৰ মা লক্ষ্মী আপোনালোকৰ ঘৰলৈকে প্ৰৱেশ কৰিব পাৰিব নহ'লে হয়তো মা লক্ষ্মী আহিও উভতি যাব এইখিনি নীতি নিয়ম পালন কৰক নিশ্চয়কৈ আপোনালোকৰ জীৱন সুখ আনন্দ আৰু ধন সম্পত্তিৰে ভৰি পৰিব তাৰেই কামনাৰে শেষত জয় মা লক্ষ্মী নিশ্চয়কৈ কমেণ্টত লিখিব ভিডিঅ'টি যিমান পাৰে সিমান শ্বেয়াৰ কৰক লাইক কৰি দিয়ক চেনেলত যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ মাগিছোঁ বিদায় জয় মা লক্ষ্মী